বিশ্ববিস্তৃত কবি উইলিয়াম হেনরি ডেভিসৰ এটা সর্বজন সমাদৃত কবিতা লেজাৰ প্ৰকাশিত হৈছিল 1911 চনত। এই কবিতাটিৰ জৰিয়তে কবিয়ে চৌপাশৰ প্ৰকৃতিৰ প্ৰতি মূৰ তুলি চাবলৈ একেবাৰে সময় নোপোৱা অত্যন্ত ব্যস্ততাপূৰ্ণ আধুনিক মানৱ জীৱনক পুতৌজনক দৃষ্টিৰে চাইছিল। যদিও কবিতাটি প্ৰকাশিত হৈছিল আজিৰ পৰা 100ৰো অধিক বছৰৰ আগতে 1911 চনত, তথাপি কবিতাটিৰ প্ৰাসংগিকতা যেন দিন বাগৰাৰ লগে লগে বাঢ়িহে আহিছে। এই কবিতাটিক অসমীয়া ভাষালৈ অতি সুন্দৰ ৰূপত ভাৱানুবাদ কৰিছে অসম চিকিৎসা মহাবিদ্যালয়ৰ বিশিষ্ট চিকিৎসক ডাক্তৰ মৃগাংক শেখৰ চলিহা ছাৰে। জিৰণি শিৰোনামাৰে তেখেতে অসমীয়ালৈ অনুবাদ কৰা এই কবিতাটি আজি আপোনালোকলৈ আগবঢ়ালোঁ। ক্ষণ ৰৈ চোৱাৰেই যদি নাই অৱকাশ, যত্নভৰা জীৱনৰ আছে কিবা কাজ? ক্ষণ ৰৈ চোৱাৰেই যদি নাই অৱকাশ, যত্নভৰা জীৱনৰ আছে কিবা কাজ? বিৰিখ তলত ৰবৰ নাই অৱসৰ, গৰু আৰু ভেড়াৰ দৰে দীৰ্ঘ দৃষ্টিৰ প্ৰসাৰ। পাৰ হওঁ হাবি ডৰা, ভৰা গছে গছে গুটি খোৱা কেৰকেটুৱা চকুত নপৰে। ৰৌদ্ৰোজ্জ্বল জুৰিবোৰ তীৰ বীৰ কৰে, ৰৌদ্ৰোজ্জ্বল জুৰিবোৰ তীৰ বীৰ কৰে, নিদিওঁ এবাৰো চকু সময়ে নোজোৰে। নাচাওঁ এবাৰো ঘূৰি থমকি দুনাই, কিদৰে সুন্দৰে নাচে দুভৰি কঁপাই। চাবৰ সময় নাই সুন্দৰৰ দিশে, চকুৰে হাঁহিটি সৰি দোকালে বাগৰে। যতেক যতন বৃথা দৰিদ্ৰ সংসাৰ, নহলে সময় ৰৈ ক্ষণিক চোৱাৰ। যতেক যতন বৃথা দৰিদ্ৰ সংসাৰ, নহলে সময় ৰৈ ক্ষণিক চোৱাৰ।